হেল্ল' গাইজ, গুড ইভিনিং, ৱেলকাম টু এইচ জি এম ব্লগ। এইটো মোৰ ছেকেণ্ড ভিডিঅ' হ'ব। ইয়াত আজি মই বনাম গাৰ্লিক চিকেন। গাৰ্লিক চিকেনৰ কাৰণে কি কি লাগে মই দেখুৱাই দিছোঁ। এইটো এটা বহুত সাধাৰণ ৰেচিপি হয়, সহজতে ঘৰত বনাই খাব পাৰি। কি কি লাগিব মই দেখুৱাই দিছোঁ। নহৰু, আদা, জলকীয়া, পিঁয়াজ, পিঁয়াজৰ পাত, ধনিয়া পাত, কেপচিকাম, এয়া হ'ল মাংস। চিকেনখিনি মই সৰু সৰুকৈ পিচ কৰি লৈছোঁ। এইটো হ'ল ব্লেক পেপাৰ আৰু এইখিনি গোটা মচলা। ইয়াত আছে ইলাচি, লং, ডালচেনি, গোলমৰিচ, গোটেইখিনি আছে। তো নিমখ জলকীয়াটো থাকিবই, হালধি থাকিবই। তো তাৰ কাৰণে আমি প্ৰথমতে মাংসখিনি ভালদৰে ধুই ল'ম। ধুই লৈ পেলাই গৰম পানীৰে বইল কৰি ল'ম। লৈছোঁ, এতিয়া কেৰাহীটো বহাই দিম। পানীখিনি অলপ গৰম হওক, ইয়াতে মাংসখিনি দি দিম। ইয়াতে আমি দুটুকুৰা নিমখ সৰুকৈ কাটি লৈছোঁ। ইয়াতে দি দিম চিকেনখিনি বইল হওঁতে লাগিব, কাৰণ ইমান তেল আছে, কলেষ্ট্ৰল বাঢ়ি যাব এনেকৈ খালে। তো চিকেনখিনি বইল কৰি ল'লে ইয়াতে চিকেনৰ যিটো কলেষ্ট্ৰল সেইটো কমি যাব। মাংসখিনি দি দিছোঁ, অলপ প্ৰথমতে বইল কৰি লওঁ। চিকেনখিনি বইল, চিকেনখিনি বইল হৈ থাকক। সেইটো বইল হৈ থাকোঁতে এইখিনি আমি কাটি লওঁ সৰু সৰুকৈ। চিকেনখিনি বইল হৈয়ে আছে আৰু আমাৰো অলপ কাটা হৈ গ'ল। এইখিনি এক্সট্ৰাকৈ প্লেটত লৈ লৈছোঁ। চিকেনখিনি আকৌ এটা বইল কৰি ল'ম। চিকেনৰ যিটো বইল কৰা খালোঁ সেইখিনি পিছত লাগিব চুপটো ৰেডি কৰিবলৈ। জলকীয়া কাটি দিম, ইয়াতে অলপ ব্লেক পেপাৰ দি দিম। এইখিনি চিকেনখিনি এক্সট্ৰাকৈ থৈ দিম আৰু পানীটো এক্সট্ৰাকৈ থৈ দিম, পিছত লাগিব আমাক। এইখিনি হৈ গ'ল, গেছটো অফ কৰিছোঁ। এতিয়া আমি আদা নহৰুৰে পেষ্টখিনিৰে মাংসখিনি 15 মিনিট সময় মেৰিনেট কৰি ৰাখিম। কেৰাহীটো বহাই দিছোঁ গাৰ্লিক চিকেন বনাবলৈ, অলপ গৰম হওক। কেৰাহীটো প্ৰায় গৰম হৈছে আৰু মই এতিয়া অন্নপূৰ্ণা মিঠাতেল অলপ দিম দুচামুচমান। আপোনালোকে যিকোনো মিঠাতেল ব্যৱহাৰ কৰিব পাৰে। মই এইটো দেখাই দিছোঁ অন্নপূৰ্ণাটো ভাল হয়, ব্ৰেণ্ডটো বহুত পুৰণা হৈছিল, 1997 কাঠি খালি মাষ্টাৰ্ড অইল দিছোঁ। হ'ব, এইটো অলপ দেখিছে, মই বেছি দিয়া নাই আৰু অলপ দি দিছোঁ। ইয়াতে যিটো আদা আৰু নহৰু সৰুকৈ কাটি দিছোঁ, এইখিনি তেলত দি গৰম কৰি ল'ম, অলপ ৰঙা ৰঙা কৰি ভাজি ল'ম। এইখিনি এতিয়া ইয়াতে দি দিম, মনাকৈ ভাজি ল'ব লাগিব, মনাকৈ অলপ ভাজি ল'ব। এইখিনি পিঁয়াজ, কেপচিকাম আৰু পিঁয়াজৰ পাত কাটি থৈ দিয়া আছিলে, ইয়াতে এতিয়া মিক্সআপ কৰি অলপ ফ্ৰাই কৰি ল'ম। অলপ ব্লেক পেপাৰ ছটিয়াই দিম ইয়াতে। যিখিনি সিজি আহিছে কেপচিকাম, পিঁয়াজৰ পাতখিনি, পিঁয়াজখিনি ধুনীয়াকৈ সিজি আহিছে। এতিয়া আমি ইয়াতে যে চিকেনখিনি বইল কৰি পানীখিনি ৰাখিছিলোঁ এইখিনি ইয়াতে দি দিম। এইখিনি অলপ ঢাকি থ'ম, এইখিনি অলপ হওক, প্ৰায় হৈ আহিছে। এইখিনি ধনিয়া পাত ইয়াতে দি দিম, দি দিছোঁ। আমাৰ গাৰ্লিক চিকেন হৈ গৈছে, এতিয়া আমি টেষ্ট কৰি চাম। ৱাও, দেখিবলৈ ভালে হৈছে, খাবলৈ নিশ্চয় ভাল হ'ব। টেষ্ট কৰিবলৈ দিম, মোৰ ভাইটি এজন আছে ৰাকালীয়া নাম তাৰ, তাক টেষ্ট কৰিবলৈ দিম। ৱাও, ইমান ধুনীয়া হৈছে দেখিবলৈ, হা খাবলৈও ভালেই হৈছে নিশ্চয়। গাইজ, কেনেকৈ বনাইছোঁ আপোনালোকে চাইছে, যদি কিবা ৰৈ গৈছে প্লিজ কমেণ্টত জনাব, মই পোহৰাব চেষ্টা কৰিম। হয়, আৰু লাইক শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব পাহৰি নাযাব। এতিয়া খোৱা খোৱা কেনেকুৱা লাগিছে, টেষ্ট কৰি জনোৱা। স্পাইচি হৈছেনে, স্পাইচি হৈছে? চিকেনটো খোৱাচোন, চিকেনটো খোৱা, ধুনীয়া লাগিছে। বাই কোৱা, বাই, নেক্সট ভিডিঅ'টো লৈ আমি অতি সোনকালে আপোনালোকৰ ওচৰলৈকে আহিম। অতি সোনকালে আপোনালোকৰ ওচৰলৈ আহিম। বাই বাই, প্লিজ লাইক কৰিব পাহৰি নাযাব।